গমেই নোপোৱা কাৰণ তোমাক মই কথাটো কোৱাই নাই খুৰাৰাণী তুমি যিদিনা সন্তানটো জন্ম দিছিলা সেইদিনা তুমি অচেতন হৈ পৰি আছিলা আৰু খুৰাৰাণী তুমি যিটো সন্তান জন্ম দিছিলা সেই সন্তান তোমাৰ কন্যা সন্তান সেই সন্তান তোমাৰ কন্যা সন্তান আছিল পুত্ৰ সন্তান নাছিল মই লোভত বন্দী হৈ সেই কন্যা সন্তানটি পুনলৈ ব্ৰহ্মাদেৱক আৰাধনা কৰিছিলোঁ আৰু ব্ৰহ্মাদেৱৰ ভক্তিত তুষ্ট হৈ সেই কন্যা সন্তানটিক পুত্ৰৰূপে সলাই দিলে সেইকে তুমি দেখিছাই ন সেই পুত্ৰ হৈ আমাৰ পৰা হাতত সন্ধান কাঢ়ি ল'ব ধৰিছে তাক কইৰাণী কি আমাৰ কন্যা হৈ থকা হ'লে ভাল আছে তুমি মোক ক্ষমা কৰা নেকি তুমি মোক ক্ষমা কৰা ওই কথা শুনাম মই শুনিব পাবা ৰাজাৰাণীক চাই আছে কি কলি বুঢ়া জন্মতে মই ছোৱালী আছিলোঁ তহঁতে মোক বৰৰূপে সলাই ললি আৰু এতিয়া কৈছে মই ছোৱালী হৈ থাকিব লাগে তহঁতৰ মতি ভ্ৰম হৈছে ওলাই যা তোৰে সন্মুখলৈ থাপ মাৰি ৰাজাৰাণী চুলি নিজৰ পিতৃ মাতৃত্ব স্বীকাৰ কৰি বাহিৰ কৰি দিলি ৰহা দলে যাবি মহাপাপী তোৰ সন্মুখত আমি অলপ ক্ষমা নাথাকো বৰাৰাণী এইখন ঘৰত আৰু আমাৰ কোনো স্থান নাই সি যিহেতু আমাক আজি চৰিত্ৰ বাহিৰ কৰি দিলে আমি কৰবাত গছৰ তলে বাঁহৰ তলে থাকিম গৈ বৰা আৰু সোণাৰাণী এনেকুৱা কুপুত্ৰ থকাতকৈ হাজাৰজনীৰ কন্যা সন্তানেই ভাল কান্দি ৰাজাৰাণী গুৰুৱে কৈছিল নহয় কিবা বিপদ হলে ব্ৰহ্মাণ্ডক আৰাধনা কৰিবা বুলি আহা আজি আমাৰ মহাবিপদ আমি দুই ব্ৰহ্মাণ্ডক আৰাধনা কৰো আহা হয় এটা মনে ব্ৰহ্মাণ্ডক ব্রহ্মাদেব সন্তুষ্ট আকাশী বচনে তোমাকে নাকান্দিবা
নকৰিবা তোমালোকৰ দুখৰ দিন আৰু বেছি দিন নাই তোমালোকৰ কুলাঙ্গাৰ পুত্ৰ মহাদেৱৰ হাতে পৰি পুনৰাই ছোৱালী হৈ যাব সেইদিনে তোমালোকৰ দুখৰ দিন আঁতৰি যাব যোৱা তোমালোকে হাঁহি মাতি জীয়াই থাকা মই কি কৰিছো আমাৰ কুটুম্ব আকৌ ছোৱালী হ'ব আৰু কথা শুনি ৰজা ৰাণীৰ হয় আনন্দ
ৰজাই কন্যা সন্তান পালে সেই কন্যা সন্তানটিক ব্ৰহ্মাৰ বৰত পুত্ৰৰূপে সলাই ল'লে কিন্তু পুত্ৰকে ৰজাই শান্তিমতে খাব পাৰিলে নোৱাৰিলে গতিকে নাভাবিব লাগে পুত্ৰই যি কৰে সেয়া কন্যা সন্তানে কৰিব নোৱাৰে বুলি পুনৰাই কৈছোঁ পুত্ৰই যি কৰিব সেয়া কন্যা সন্তানে কৰিব আৰু পুত্ৰই যি কৰিব নোৱাৰিব সেয়া কিন্তু কন্যা সন্তানে কৰি দেখুৱাব পাৰিব ঈশ্বৰৰ দান সন্তান কন্যাই হওক বা পুত্ৰই হওক আমাৰে সন্তান গতিকে নাভাবি ৰাইজ আজিৰ পৰা কোনেও সন্তানক লৈ বাছ বিচাৰ নকৰিব আজিৰ পৰা কোনেও সন্তানক লৈ বাছ বিচাৰ নকৰিব